हेलो एवरीवन, अस्सलाम वालेकुम, नमस्कार, वेलकम टू माय किचन। मोर किचन लई आपनालोकक मय सबनमे आको एबार स्वागतम जनाइछो। आजि आपनालोकर माजत मय लई आइछो ब्रेड कस्टर्ड कैरामेल पुडिंग। तार कारणे मय लैछो 6 पीस ब्राउन ब्रेड, इयार बदलि आपनलके व्हाइट ब्रेडो लबो पारे। आरो एया लैछो 3 चामच कस्टर्ड पाउडार, आरो ए चामचखने 3 चामच मय लैछो सुगार, आरो एया এটা ডাঙৰ কফি কাপেৰে একাপ মিল্ক, আৰু এয়া আধা কাপ এয়া মিল্ক লৈছোঁ। এতিয়া আহকচোন ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। এতিয়া এখন কেৰাহীত মই এয়া 3 চামুচ যে চেনি লৈছিলোঁ সেইখিনি দি দিম, আৰু চেনিতকৈ কম পৰিমাণৰ এয়া অকণমান পানী দিছোঁ, আৰু এইখিনি মই এতিয়া মিডিয়াম ফ্লেমত আপোনাৰ কেৰামেলখিনি বনাই ল'ম। মোৰ চেনিখিনি ব্ৰাউন হ'বলৈ দিছোঁ, গেছটো কমাই থৈছোঁ, আৰু লাহে লাহে মই এইদৰে লৰাই আছোঁ। একেবাৰে পূৰা ব্ৰাউন কালাৰ কৰি নেপেলাওঁ, নহ'লে চেনিখিনি তিতা লাগিব পিছত। মোৰ কেৰামেলখিনি ৰেডি হৈ গ'ল। মই ইয়াত অকণমান এয়া এক্সিকুট ফুড কালাৰ দিছিলোঁ। ফুড কালাৰটো দিয়াটো অপশ্যনেল হয়, আপুনি ইচ্ছা কৰিলে দিবও পাৰে নিদিবও পাৰে। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল, ইয়াতকৈ ডাঠ হৈ গ'লে টান হৈ যাব চেনিটো। মই এই চিলভাৰ পাত্ৰটোত এই চেনিখিনি ওলোৱাই ল'লোঁ, ঢালি দিলোঁ। এতিয়া মই ব্ৰেডখিনি ছাইডটো কাটি ল'ম, ব্ৰেডৰ এই ছাইডবোৰ কাটি ল'ম। ব্ৰেডখিনি কাটি ল'লোঁ আৰু এয়া মই টুকুৰা টুকুৰ কৰি পেলাম। আৰু এতিয়া মই কাষ্টাৰ্ডখিনি পানীত গুলি ল'ম, ঠাণ্ডা পানীত। এতিয়া মই ব্ৰেডখিনি টুকুৰা টুকুৰকৈ এইদৰে কাটি ল'লোঁ, আৰু এতিয়া মই মিক্সিৰ বাতিত ব্ৰেডখিনি গুড়ি কৰি ল'ম। মোৰ ব্ৰেডখিনি গুড়ি হৈ গ'ল, এতিয়া মই গাখীৰখিনি বনাই লওঁ। এতিয়া এটা চচপেনত মই এই গাখীৰখিনি এইদৰে অলপ উতলিবলৈ দিছোঁ। এতিয়া কাষ্টাৰ্ড আৰু চেনি একো দিয়া নাই, এয়া মোৰ গাখীৰখিনি উতলিছে। এতিয়া মই ইয়াত বেছি চেনি নিদিওঁ, এই চামুচখনৰে 1 চামুচ চেনি দিছোঁ। সোৱাদ অনুসৰি আপুনি যোনে যেনেকৈ খায় তেনেকৈ দিব পাৰে, মই 1 চামুচে দিছোঁ। আৰু এতিয়া মই ইয়াতে এই কাষ্টাৰ্ডখিনি যে গলি থৈছিলোঁ পানীত, এইখিনি মই ইয়াতে দি দিম। কাষ্টাৰ্ডখিনি ইয়াতে দি দিছোঁ, আৰু এতিয়া লাহে লাহে লৰাই দিম, অলপ ডাঠ হ'বলৈ দিম। এয়া মোৰ বেটাৰটো ডাঠ হৈছে। এতিয়া মই ইয়াত ব্ৰেডখিনি যে পিচি থৈছিলোঁ সেইখিনি অলপ অলপকৈ দি লৰাই থাকিম। ব্ৰেডত মই নাৰিকলো দিছিলোঁ অলপ, গোটেইখিনি একেলগে দি নিদিওঁ, এতিয়া মই অলপ অলপ দিম, লৰাই থাকিম। গেছটো একদম লো ফ্লেম কৰি থৈছোঁ মই। নহ'লে গাখীৰ আৰু কাষ্টাৰ্ডখিনি তলটো ধৰি যাব ব্ৰেড দিয়াৰ লগে লগে। কেনে একদম জুইটো একদম কমাই থৈছোঁ। এয়া মই সকলোখিনি দি দিছোঁ আৰু লাহে লাহে লৰাই দিছোঁ। মোৰ ৰেডি হৈ গ'ল। এতিয়া কেৰামেল যে বনাই থৈছিলোঁ তাত এইখিনি ঢালি দিম। কেৰামেলখিনিত মই এতিয়া এই বেটাৰটো ঢালি দিছোঁ, আৰু মই এইদৰে এনেকৈ মিলাই লৈছোঁ।
আৰু এখন কেৰাহীত মই ইয়া গৰম পানী লৈছোঁ আৰু এনেকৈ ষ্টেণ্ড এডাল মই ইয়াতে দি দিম আৰু মই এতিয়া এই বাতিটো মই ইয়াতে দি দিম আৰু এখন মই ঢাকনা লগাই দিছোঁ আৰু মই এইদৰে ইয়াক এনেকৈ কভাৰ কৰি দিছোঁ ঢাকনা লগাই আৰু মই এতিয়া আধা ঘণ্টা বিছ মিনিটৰ কাৰণে এইটো এনেকৈ গেছটো বঢ়াই দিছোঁ এনেকৈ থৈ দিম এতিয়া চাম এয়া মোৰ কেৰামেল পেকো দিম এয়া ৰেডি হৈ গ'ল অকণমান দেৰি ঠাণ্ডা হ'ব দিব লাগে গৰমে গৰমে ওলাব নালাগে এখন প্লেটত মই এইদৰে টিফিন বাতিটো পঠিয়াই দিছোঁ আৰু এনেদৰে টেপ টেপ কৰি দিছোঁ আৰু লাহেকৈ মই এয়া লাহেকৈ দাঙিছোঁ এয়া মোৰ কেৰামেল পুডিং ৰেডি হৈ গ'ল মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন আৰু এবাৰ ট্ৰাই কৰি চাবচোন যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু লাইক কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰি মোৰ ৰেচিপিবোৰ শ্বেয়াৰ কৰি দিবচোন আজিলৈ আহিছোঁ পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম বাই বাই